মহামাৰী কৰোণাৰ বাবে যি সময়ত শিক্ষানুষ্ঠানসমূহ বন্ধ ৰখা হৈছে সেই সময়ত বিশ্বনাথত একাংশ শিক্ষকে নিৰ্বিঘ্নে চলাই আছে টিউচন। চৰকাৰ নিৰ্দেশনা উলংঘা কৰি চতিয়াত এগৰাকী শিক্ষয়িত্ৰীয়ে ঘৰতে কণ কণ ল'ৰা ছোৱালীক টিউচন কৰিছিল। শেহতীয়াকৈ কৰিশ্মা শইকীয়া নামৰ এই শিক্ষয়িত্ৰীগৰাকীৰ ঘৰত টিউচন কৰা 8 বছৰীয়া এটি শিশু কোভিড-19 আক্ৰান্ত হোৱাত হাহাকাৰ লাগিছে এতিয়া চতিয়াত। ইতিমধ্যে শিক্ষয়িত্ৰীগৰাকীৰ বাসগৃহ আৰু টিউচন কৰা ছাত্ৰ ছাত্ৰীসকলৰ বাসগৃহসমূহ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। যিটো কৰিশ্মাহঁতৰ ঘৰখন মই কণ্টেইনমেণ্ট জ'ন কৰিছোঁ। অঁ কওকচোন বাৰু কথাটো। কৰিশ্মা মানে টিউচন কৰিছিলে আপোনাৰ? তেওঁ টিউচন কৰিছিল পৰীক্ষিত বৰা ছোৱালী হৰ্ষিতা নন্দীৰ কাৰণে। তেওঁ যেতিয়া ইয়ালৈ টিউচন কৰিছিল গতিকে তেওঁৰ ঘৰখনো কণ্টেইনমেণ্ট জ'ন কৰা হৈছে আৰু দুজনী ছোৱালী আছে, তেওঁলোকৰ ঘৰো কণ্টেইনমেণ্ট কৰা হ'ব। তেওঁলোকক ক'ৰ ক'ৰ? তেওঁলোকে চতিয়াৰ উদয়পুৰৰ আৰু এগৰাকী চৰাইজনীয়া গাঁও। আৰু এই সন্দৰ্ভত অধিক খবৰ দিবলৈ মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আছে আমাৰ সাংবাদিক হেমন্ত শইকীয়া। আমি হেমন্তৰ সৈতে মুহূৰ্তত সংযুক্ত হৈছোঁ। হেমন্ত, যি সময়ত শিক্ষানুষ্ঠানসমূহ বন্ধ ৰখা হৈছে সেই সময়ত কিন্তু এগৰাকী শিক্ষয়িত্ৰীয়ে টিউচন কৰি গৈছিল, তাৰপিছতে এজন ছাত্ৰ কোভিড-19 আক্ৰান্ত হৈছে, কি আছে এই সন্দৰ্ভত অধিক খবৰ? হয় মেদিনী, যে যি সময়ত আচলতে চৰকাৰে যে টিউচনো আচলতে বন্ধ কৰিছে, কিন্তু সেই সময়ত দেখা গৈছে কেৱল কৰিশ্মা শইকীয়াই নহয়, বিশ্বনাথৰ বিভিন্ন যি আচলতে টিউচন কৰা লোক আছে, শিক্ষক আছে, তেওঁলোকে টিউচন চলাই থকা দেখা গৈছে। আৰু যাৰ ফলত আচলতে অতি আচলতে ভয়াৱহ এক অৱস্থাৰ সৃষ্টি হৈছে। চতিয়াত এগৰাকী 8 বছৰীয়া কন্যা, তেওঁ আচলতে কোভিডত আক্ৰান্ত হোৱাৰ পিছতে চতিয়াটো হাহাকাৰ লাগিছে, কাৰণ কৰিশ্মা শইকীয়াৰ যি বাসগৃহত সেই যিগৰাকী ছাত্ৰী, সেই ছাত্ৰীগৰাকীয়ে টিউচন কৰিছিল আৰু তেওঁৰ লগতো 3গৰাকীকৈ আৰু ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে টিউচন কৰিছিল। তাৰ পিছত সান্ত্বনা দেখুৱাইছে এইটো হৈছে কৰিশ্মা শইকীয়াৰ বাসগৃহ আৰু ইয়াতেই যি চতিয়াৰ এগৰাকী 8 বছৰীয়া কন্যা ইয়াত আচলতে তেওঁ টিউচন কৰিছিল, ছাত্ৰীয়ে টিউচন কৰিছিল আৰু ইয়াৰ পিছতে তেওঁলোকৰ এই বাসগৃহটো কণ্টেইনমেণ্ট জ'ন হিচাপে ইতিমধ্যে প্ৰশাসনে তেওঁলোকে কৰিছে। আৰু তাৰ কাষতে তেওঁ আৰু আচলতে আৰু এগৰাকী ছাত্ৰ ইয়াতে আচলতে তেওঁ টিউচন কৰিছিলে, সেই ছাত্ৰগৰাকীৰ ঘৰো দেখা গৈছে যে ইতিমধ্যে ইয়াতে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। ইতিমধ্যে যি আচলতে এই কৰিশ্মা শইকীয়াৰ, সেই কৰিশ্মা শইকীয়াৰ বাসগৃহত আৰু ছাত্ৰ ছাত্ৰীয়ে টিউচন কৰে, সেইসকল ছাত্ৰ ছাত্ৰীৰো আচলতে কি দেহলৈ কোভিড-19 যোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে, সেয়ে প্ৰশাসনে আজি সেইসকল ছাত্ৰ ছাত্ৰীৰো তেওঁলোকে আজি স্বাব সংগ্ৰহ কৰিব। আৰু আমি কৰিশ্মা শইকীয়াৰ সৈতে খন্তেক সময় পূৰ্বে কথা পাতিছিলোঁ, তেওঁক আমি জানিব বিচাৰিছিলোঁ যে যি সময়ত চৰকাৰে আচলতে এই যি টিউচন বন্ধ কৰি ৰাখিছে সেই সময়ত আপোনালোকে কিয় টিউচন কৰিছে। এতিয়া কৰিশ্মা শইকীয়াই আমাৰ আগত তেওঁ প্ৰকাশ কৰিছিল যে যিসকল আচলতে অভিভাৱক আছে, সেই অভিভাৱকসকলে যথেষ্ট আচলতে তেওঁলোকক প্ৰেছাৰ দিয়ে, যিসকল আচলতে টিউচন কৰা লোক আছে তেওঁলোকক আচলতে যথেষ্ট তেওঁলোকক আচলতে প্ৰেছাৰ দিয়ে যে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলে যিহেতু এতিয়া বিদ্যালয় বন্ধ হৈ আছে আৰু বিদ্যালয় বন্ধ হৈ থকাৰ কাৰণে তেওঁলোকৰ পঢ়া শুনা হোৱা নাই আৰু এই অঞ্চলত যিহেতু কৰোণাৰ কোনো ধৰণৰ প্ৰভাৱ নাই সেয়ে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়াব পাৰে, এনেধৰণে আচলতে বাৰে বাৰে তেওঁলোকক আচলতে প্ৰেছাৰ দিয়া হয়, যাৰ ফলতেই কৰিশ্মা শইকীয়াই আচলতে সেই ছাত্ৰ ছাত্ৰীসকলক টিউচন কৰা বুলি তেওঁ জানিবলৈ দিয়ে। কেৱল কৰিশ্মা শইকীয়াই নহয় আৰু বহু আচলতে টিউচন কৰা যিসকল শিক্ষক আছে সেই শিক্ষকসকলে এইদৰে আচলতে টিউচন কৰিবলগীয়া হয় বুলি আমাক জানিবলৈ দিছে। আৰু আমি দেখুৱাইছোঁ এয়া হৈছে বিশ্বনাথৰ যি চতিয়া উদয়পুৰ, সেই উদয়পুৰৰ পৰা আপোনালোকক আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। এইদৰে যে যি সময়ত টিউচন বন্ধ আছে সেই সময়তো একাংশ তেওঁলোকে কোৱা মতে একাংশ অভিভাৱকৰ আচলতে প্ৰেছাৰৰ কাৰণেই তেওঁলোকে এইদৰে আচলতে টিউচন কৰিবলগীয়া হয় আৰু যাৰ ফলত এগৰাকী সেই ছাত্ৰীৰ কোভিড পজিটিভ হোৱাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে, কিয়নো তেওঁৰ সৈতে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে টিউচন কৰিছিল। এয়া আমি চতিয়াৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। আৰু তাৰোপৰি বিশ্বনাথত যে যোৱা 24 ঘণ্টাত আৰু দুজন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে, এজন হৈছে যি পিনাকল দি ডায়েগনষ্টিক লেব, সেই লেবটোৰ যি অন্য এক স্থানলৈ যি স্থানান্তৰিত কৰা হৈছে, সেই স্থানান্তৰিত কৰা স্থানত এটা ৰং বেৰত ৰং দিয়া কাম কৰিছিল
নীলপুৰৰ মাধৱ বাছোৱাৰ নামৰ এজন যুৱকে, সেই মাধৱ বাছোৱাৰৰ এতিয়া কোভিড পজিটিভ আহিছে। এতিয়ালৈকে পিনাকল লেবৰ সৈতে জড়িত 6 লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে। তাৰোপৰি বিশ্বনাথৰ চতিয়াৰ বাৰভূঞা গাঁৱৰ হেমন্ত হাজৰিকা নামৰ এজন যুৱকৰ দেহতো কোভিড পজিটিভ পোৱা গৈছে। এই হেমন্ত হাজৰিকা হৈছে কোভিড যোদ্ধা হিচাপে যুঁজি কোভিডত আক্ৰান্ত হোৱা বসন্ত হাজৰিকা, সেই বসন্ত হাজৰিকাৰ ভাতৃ। আৰু এয়াই হৈছে বিশ্বনাথৰ পৰিৱেশ। ইতিমধ্যে বিশ্বনাথত এইদৰে আচলতে এটাৰ পিছত এটাকৈ কোভিড পজিটিভৰ ঘটনা সংঘটিত হৈছে আৰু সামাজিক সংক্ৰমণ আচলতে ভয়াৱহৰূপে বিশ্বনাথত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। হয়, হেমন্ত শইকীয়া, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ।